আজি ৰাতিপুৱাৰ পৰা আমি এটা বেয়া খবৰ পাইছিলোঁ যে আমাৰ সকলোৰে মৰমৰ জুবিন গাৰ্গ হস্পিটালত ডিব্ৰুগড়ত হস্পিটেলাইজ হৈছে অলপ আগতে ডিব্ৰুগড়ৰ উপায়ুক্তই মোক জনাইছে যে তেওঁ সম্পূৰ্ণভাৱে তেওঁৰ কোনো ভাইটেল কোনো পেৰামিটাৰত কোনো প্ৰব্লেম নাই তেওঁ সম্পূৰ্ণভাৱে সুস্থ হৈ উঠিব আৰু ইয়াৰ পৰাই আমি জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছোঁ ৰাজ্য চৰকাৰে ব্যৱস্থা লৈছে যাতে তৎকালীনভাৱে বিশেষ বিমানেৰে আমি তেওঁক গুৱাহাটীলৈ লৈ আহিব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ পুনৰবাৰ আমি সকলোৱে একেলগে জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছোঁ